हेलो बंधुসকল, আজি মই বাঙন মাছৰ তৰকাৰী বনাই পেলাই আপোনালোকক দেখাম। আপোনালোকে ভিডিঅ'খিনি চাই থাকক। মোৰ ভিডিঅ'খিনি ভাল লাগিলে অৱশ্যই লাইক আৰু শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। সাবস্ক্ৰাইব কৰিলে টকা পইচা নালাগে, প্লিজ সাবস্ক্ৰাইব। আজি আপোনালোকক বাঙন মাছৰ তৰকাৰী বনোৱা পেলাই আপোনালোকক দেখাম। আপোনালোকে ভিডিঅ'ৰ মাজত চাই থাকক। এয়া বাঙন মাছ বনাবলৈ কি লাগে আপোনালোকক ভিডিঅ'ৰ মাজত দেখাই আছোঁ। এয়া হ'ল মাছ, এয়া বিলাহী, এয়া ধনিয়া পাতা, এয়া জলকীয়া, এয়া তেল, এয়া জিৰাৰ গুড়া, এয়া হলদি, এয়া মৰিচৰ গুড়া, এয়া লবণ। এতিয়া মই আপোনালোকক দেখাই আছোঁ। এই মাছখিনি গেছটো জ্বলাম। এয়া চাই লওক, এয়া গেছটো জ্বলাই আছোঁ। এয়া জ্বলিছে। এতিয়া মই কেৰাহীটো দিম। তেলখন গৰম হৈ গৈছে। এতিয়া মাছখন দি আছোঁ। এতিয়া মাছখন ধুনীয়াকৈ ভাজিব লাগিব। এয়া মোৰ মাছকেইটা ভাজা হৈ গৈছে, আপোনালোকে দেখাই পাইছে। মই এতিয়া মাছখিনি খালত থ'ম এটা এটা কৰি। আপোনালোকে চাই থাকক। বেশি ভাজা হয়ে গেছে।
ভাজা হৈ গৈছে এতিয়া মই পানী দিম এয়া চাই লওক মই পানী দি আছোঁ অকণমান পানী দিম বেছি দিলে ভাল নালাগে অকণমান পানী দি আছোঁ এয়া চাই লওক এয়া মই জোল দিছোঁ অকণমান পিছত মাছটো এৰিব লাগিব পাক উঠিলে পিছত মাছটো এৰিব লাগিব এয়া তৰকাৰীৰ পাক উঠি গ'ল এতিয়া মই মাছখিনি এৰি দিম ইয়াত এয়া মই মাছখিনি দি আছোঁ ইয়াত এয়া চাই লওক মই মাছখিনি দি আছোঁ এয়া তৰকাৰীটো খুব ধুনীয়া হৈছে তৰকাৰীটো এয়া চাই লওক আৰু অকণমান আছে হৈ যাব এয়া মই তৰকাৰীত এতিয়া ধন্যবাদ দিম অকণমান লৰাই দিম এয়া মই তৰকাৰীখিনি বনাইছোঁ মাছৰ তৰকাৰী এতিয়া মই তৰকাৰীখিনি ঢালি আছোঁ এয়া খুব ধুনীয়া হৈছে তৰকাৰীখন কালাৰ চালাৰবিলাক খুব ধুনীয়া হৈছে এয়া চাই লওক মই তৰকাৰীখিনি বনাইছোঁ